বিআইৰ দদৰা শাখাত ছাদ্দাম এণ্ড কোম্পানীৰ লুণ্ঠন। লুণ্ঠনৰ ফাইল খোলা বাবে হত্যাৰ বলি জুনু শৰ্মা। নিউজ এইটিনৰ হাতত ভয়াৱহ তথ্য। বেংক নেদেখাকৈয়ে হিতাধিকাৰীয়ে লাভ কৰিছিল ঋণ। ভাৰতীয় ষ্টেট বেংকৰ দদৰা শাখাত বহু বছৰ ধৰি ছাদ্দাম হুছেইন ওৰফে পুতুল আলী আৰু জনৈক উদ্ধৱ দাসে চলাই আহিছে ঋণৰ কেলেংকাৰী। উদ্ধৱৰ পুতুলে দিছে আমাক 40,000 টকা লোন দিছে। পাইছে গোটেইখিনি টকা? নাই পোৱা। কিমান পাইছে? 18,000 টকা পাইছে। বাকীখিনি টকা নিদিলে? বাকী কামৰূপৰ এক বৃহত্তৰ অঞ্চলত প্ৰবঞ্চনাৰ জাল পেলাইছিল ছাদ্দাম হুছেইন ওৰফে পুতুল আলী আৰু উদ্ধৱ দাসে। জাপিয়া, বাখতিয়া, হাজু, ডিমো, বৰম্বৈ আদি ঠাইৰ হাজাৰ হাজাৰ লোকৰ প্ৰত্যেকৰে পৰা 20,000 টকাকৈ সৰকাইছে এই চক্ৰটোৱে। 20,000 টকা আপোনাৰ আমাক যোনে দিছে সেইটো লোনটো, সেই 20,000 টকা কাটিছে। আপোনাৰ যে উদ্ধৱ দাস বুলি আছে, ইয়াতে পুতুল আছে, এই দুজনে 20,000 টকা দিছে আৰু আপোনাৰ ছেকেণ্ড কিস্তি এতিয়ালৈকে পোৱা নাই। আৰু কাগজত জমা দিছোঁ, চহীদে গোটেই মাৰি দিছোঁ, এতিয়ালৈ ছেকেণ্ড কিস্তিটো পোৱা নাই আমি। SBI দদৰা শাখাৰ মেনেজাৰৰ জ্ঞাতসাৰে এই কেলেংকাৰী চলি থকাৰ অভিযোগ হিতাধিকাৰীৰ। যদি জড়িত নাথাকে মেনেজাৰ, গোটেই মানুহখিনিৰ পৰা আমাৰ হেতেনে কলেছে বেংকৰ মানুহ জড়িত আছে। এখন RTIৰ প্ৰতিবেদনৰ উত্তৰ দিবলৈ গৈ কোটি কোটি টকাৰ এই ভয়ংকৰ কেলেংকাৰীৰ ফাইল হাতত কৰিছিল ছাৰ্ভিচ মেনেজাৰ জুনু শৰ্মাৰ। লগে লগে 20 ছেপ্টেম্বৰত শাস্তিমূলক বদলি হৈছিল ফিল্ড অফিচাৰ সুনীল কুমাৰ মিশ্ৰৰ। ৰিকভাৰী এজেণ্টৰ দায়িত্বৰ পৰা 26 ছেপ্টেম্বৰত অব্যাহতি দিয়া হৈছিল ছাদ্দাম হুছেইন ওৰফে পুতুল আলীক। এই ঘটনাক সহজভাৱে ল'ব নোৱাৰি সুনীল কুমাৰ মিশ্ৰ আৰু ছাদ্দাম হুছেইন ওৰফে পুতুল আলীয়ে হত্যাৰ সিদ্ধান্ত লৈছিল জুনু শৰ্মাক। দুয়োটাই সহায় লৈছিল গাড়ী চালক প্ৰণৱ কলিতাৰ। জুনু শৰ্মাৰ হত্যাকাণ্ডত জড়িত থকা এই তিনি অভিযুক্তৰ ভাষ্যত পোহৰলৈ আহিছে এই সকলো কথা। কিন্তু এতিয়াও আৰক্ষীয়ে কৰায়ত্ব কৰিব পৰা নাই জুনু শৰ্মাক গুলিয়াই হত্যা কৰা বাইকধাৰী দুই দুৰ্বৃত্তক। বাইকখন চলাই যোৱা দুৰ্বৃত্তটোৰ লগতে শ্বাৰ্প শ্বুটাৰটোৰ সন্ধানত সমগ্ৰ ৰাজ্যতে জাল পেলাইছে অসম আৰক্ষীয়ে। সমান্তৰালকৈ দদৰা শাখাৰ বহু বেংক বিষয়াৰ লগতে ৰিকভাৰী এজেণ্টৰ ওপৰতো চোকা দৃষ্টি ৰাখিছে আৰক্ষীয়ে। হাজোৰ পৰা ধীৰাজ দাস, নিউজ 18, অসম, নৰ্থ ইষ্ট।